শাসকীয় মিত্রজোঁটৰ অংশীদাৰ দল অসম গণ পৰিষদে আহন্ন লোকসভা নিৰ্বাচনৰ বাবে বিগ ব্ৰাদাৰ বিজেপিৰ পৰা বিচাৰিছিল চাৰিখন আসন। বিচাৰিছিল কাজিৰঙা আৰু শোণিতপুৰ, বিচাৰিছিল বৰপেটা আৰু কৰিমগঞ্জ। কিন্তু বিগ ব্ৰাদাৰ বিজেপি এৰি দিলে মাত্ৰ বৰপেটা আৰু ধুবুৰী। গণ পৰিষদ দলে বৰপেটা আৰু ধুবুৰী আসনখনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আমি আগবঢ়োৱা প্ৰস্তাৱ স্বীকাৰ কৰিছো। এই দুখন আসনক লৈ এতিয়া সন্তুষ্ট থাকিব লাগিব আঞ্চলিক দলটো। এই কথা অকপতে স্বীকাৰ কৰিলে দলটোৰ সভাপতি অতুল বৰাই। তাত কোনো খেদ নাই, কাৰো পালে ভাল আছিলে, কিন্তু মিলাইটো যাব লাগিব। আমি মইতো কৈছোঁ এইটো এটা এডজাষ্টমেণ্টত আমি চলি আছো। পিছে বৰপেটা আৰু ধুবুৰীত অসম গণ পৰিষদৰ প্ৰাৰ্থী হ'ব কোন, এই বিষয়টোত দলটোৰ নেতৃত্বই অপেক্ষা কৰিবলগীয়া হৈছে মুখ্যমন্ত্ৰীৰ অনুমোদনলৈ। প্ৰাপ্ত খবৰ মতে মুখ্যমন্ত্ৰীয়ে বিচাৰিছে বৰপেটাত প্ৰাৰ্থী হওক ফণীভূষণ চৌধুৰী। কিন্তু জ্যেষ্ঠ বিধায়ক ফণীভূষণ চৌধুৰীৰ মত নাই লোকসভাত প্ৰতিদ্বন্দ্বিতা কৰাৰ। ইয়াৰ সমান্তৰালকৈ শুকুৰবাৰে অসম গণ পৰিষদৰ বঙাইগাঁও জিলা কমিটীয়ে ফণীভূষণ চৌধুৰীক টিকট নিদিবলৈ আহ্বান জনাইছে। চৌধুৰীক লোকসভালৈ পঠিওৱাৰ সলনি অসমতে ৰাখিবলৈ দাবী জনাইছে। আচলতে ফণীভূষণ চৌধুৰী ডাঙৰীয়াক বঙাইগাঁৱৰ ভোটাৰ ৰাইজে বিধায়ক হিচাপে থাকিবৰ কাৰণে অনুৰোধ জনাই আছে, বা একেদৰে আমিও তেওঁক বিধায়ক হিচাপে বিচাৰোঁ। মানে লোকসভা বা অন্যান্য ইলেকশ্যন প্ৰতিযোগিতা কৰাটো আমি নিবিচাৰোঁ। ইপিনে ধুবুৰীৰ জটিল প্ৰেক্ষাপটক লৈ সন্দিহান অসম গণ পৰিষদ। দনে বিচৰা নাছিল ধুবুৰী, পিছে বিগ ব্ৰাদাৰ বিজেপিয়ে দিছে যেতিয়া উপায় নোহোৱা হৈছে এসময়ৰ শক্তিশালী আঞ্চলিকতাবাদী ধ্বজাবাহী দলটোৰ। ধুবুৰীত দলে প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব বিচাৰিছে প্ৰাক্তন বিধায়ক জাভেদ ইছলামক। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰীৰো আছে সেউজ সংকেত। কিন্তু এতিয়ালৈকে আমাৰ সভাপতিৰ ফালৰ পৰা তেনেকুৱা কথা হোৱা নাই বা অফিচিয়েল এতিয়া মই পোৱা নাই। তথাপিতো দলে যদি নিক্ষেপ কৰে, দলে যদি দিয়ে, তেনেহ'লে মই নিশ্চয় এটা যুদ্ধ কৰিম। অৱশ্যে শুকুৰবাৰৰ নিশালৈকে অপেক্ষা কৰিব লাগিব। মাজনিশা মুখ্যমন্ত্ৰীৰ সৈতে দলটোৰ নেতৃত্বই পঢ়াৰ পাছতহে চূড়ান্ত হ'ব সিদ্ধান্ত। তাতে আছে ধুবুৰীৰ শক্তিশালী প্ৰাৰ্থী AIUDFৰ বদৰুদ্দিন আজমলৰ সুকীয়া অংক, সেই অংকও মিলিব লাগিব। অসম গণ পৰিষদৰ এই অৱস্থাক লৈ বিৰোধী কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে শুকুৰবাৰে কটাক্ষ কৰে। যিসকলে দায়িত্ব লৈ আছে, অতুল বৰা, কেশৱ মহন্ত ডাঙৰীয়া, তেওঁলোককতো দুটা নিদিলেও যদি বিজেপিয়ে কয় আপোনালোকক শূন্য আসন দিলোঁ, তথাপিতো তেওঁলোকে নমস্কাৰেৰে গ্ৰহণ কৰিব, কাৰণ তেওঁলোকৰ মন্ত্ৰীহে লাগে, দুটা মন্ত্ৰী পদত আছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।